হয় ট্রেডিং এপ ওয়াই বি ওয়াই পৰা নিজৰ জমা ধন উলিয়াব নোৱাৰাৰ পিছতে এতিয়া ওয়াই বি ওয়াই গাঁৱে গাঁৱে বিয়পাই পেলোৱা যিসকল লোক আছিলে সেই লোকসকল অন্তৰ্ধান হৈ পৰিছে। আৰু বিশেষকৈ বিশ্বনাথ জিলাৰ গহপুৰৰ অনিৰাম বসুমতাৰীৰ নাম চৰ্চালৈ আহিছে। আৰু এই অনিৰাম বসুমতাৰীয়ে উত্তৰ অসমত আচলতে প্ৰথমবাৰৰ বাবে এই ওয়াই বি ওয়াই এপ আনিছিলে। আৰু এতিয়া অনিৰাম বসুমতাৰীক ফোন মেছেজ কৰিও ওয়াই বি ওয়াই গ্ৰাহকসকলে তেওঁক আচলতে বিচাৰি পোৱা নাই। আৰু ইতিমধ্যে অনিৰাম বসুমতাৰীয়ে অসমৰ পৰা আঁতৰি গৈছে বুলি এক খবৰ পোৱা গৈছে। আৰু এই মুহূৰ্তত মই মোনাবাৰীত আছো বিশ্বনাথৰ, আৰু মোনাবাৰীত দেখিবলৈ পোৱা গৈছে একাংশ ওয়াই বি ওয়াই গ্ৰাহক মোৰ লগত আছে। আৰু তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম তেওঁলোকৰ আচলতে কি অসুবিধা হৈছে আপোনালোকৰ। তারপর প্রথমতে ঠিকই ট্রেডিং হয়ে আসে, কিন্তু এতিয়া পেমেন্ট দিব বিচরা নাই, উদ্য দিব বিচরা নাই। কি দেখায় আছে এপসত? এপসত দেখায় আছে যে টু টাইম ট্রেডিং করব লাগে, আর মানে তারিখ দেখায় আছে। ন কেওয়াইসি কিবা আইছে নেকি? কেওয়াইসি আইছে হয়। পয়সা বিচাইছে? পয়সা বিচাই 6000 কে। তে কি দিবনে পয়সা আপোনালোকে? পয়সা কেনেকে দিব? আমার যেটো পয়সা ফসি আছে সেটো পয়সা পোৱা নাই, আৰু পেমেন্ট হোৱা নাই, উইড্র হোৱা নাই। আমি ভয় খাই আছো এতিয়া, আৰু বহুত কষ্টৰ মাজতে পয়সা লগাইছিলোঁ কিবা এটা পাম বুলি। সিহঁতে এনেকুৱা কৰিবলৈ কোনে জানে। আৰু লোক আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। যুৱ প্ৰজন্মক বেছিকৈ দেখিবলৈ পোৱা গৈছে যে ওয়াই ওয়াইত পইচা জমা কৰিছিলে আৰু যথেষ্ট সংখ্যক লোকে লাভো পাইছিলে। তাৰ মাজতে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে বহুতৰে মূলধন পৰ্যন্ত এতিয়া পোৱা নাই, আৰু কেওয়াইচিৰ বাবদ পুনৰ 6000 টকা বিচাৰিছে। হয়, আমিও মানে যিটো ওয়াই ওয়াই যি আপোনাৰ ট্ৰেডিং এপছ আছিলে, মানে আমিও ধৰক বহুত দিনৰ আগত আমি শুনি পাইছিলোঁ, আমি দেখিছিলোঁ, আৰু আমাৰ নিজৰ ওচৰ চুবুৰীয়াও হয়তো তেওঁলোকে কৰিছিলে যে ওয়াই বি আই ট্ৰেডিং যিটো এপছ আছিলে, যিটো বিজনেছ আছিলে, ধৰক অনলাইন বিজনেছ কৰি আছিলে। তো আমিও দেখিলোঁ, ধৰক আমিওতো নিবনুৱা, আমাৰো তেনেকৈ কৰ্মসংস্থাপনত নাই, তো আমাৰ তেনেকৈ কৰ্মসংস্থাপনৰ ব্যৱস্থাও নাই। তো আমিও চালোঁ যে যেতিয়া বস্তুটো আনজনে যেতিয়া তেওঁ ট্ৰেডিং কৰি যেতিয়া 2 টকা মানে তেওঁলোকে ঘটি আছে, তো আমিও চিন্তা কৰিলোঁ যে আমিও 2 টকা ঘটিব পাৰিম। তাৰ কাৰণে আমিও 6000 টকা এটা ইনভেষ্ট কৰিলোঁ। আমি 6000 টকা আজি কেইবাদিনৰ আগত আমি ইনভেষ্ট কৰাৰ পিছতে আমি ট্ৰেডিং দি আছিলে, ট্ৰেডিং দিয়াৰ সময়ত পাৰ ডে আপোনাৰ 2টাকৈ ট্ৰেডিং দি আছিলে। ট্ৰেডিং কৰাৰ পিছতে কেইদিনমান পাছত আকৌ দেখি পালোঁ যে আপোনাৰ উইড্ৰ পুৰণা মানুহখিনি, যিখিনি আপলাইনৰ মানুহখিনিৰ পৰা আমি গম পালোঁ যে উইড্ৰ নিদিয়া হৈছে। তাৰপিছত আমি যেতিয়া চৰ্চালৈ আহিলে কথাটো কিয় উইড্ৰ দিয়া নাই, তাৰপিছত আমি গম পালোঁ বোলে নাই 9 তাৰিখ এটা সময় দিছে, 9 তাৰিখে এটা সময় দিছে, সেই 9 তাৰিখৰ পিছত উইড্ৰটো দিব। লগে লগে আমি 9 তাৰিখ আহি পালে, লগে লগে আমি 9 তাৰিখৰ পিছত আমি এপছটো যেতিয়া খুলিব ধৰিছোঁ, যেতিয়া KYC আপডেট কৰিব লাগে বুলি কৈছে। KYCৰ লগতে আজিকালি ধৰক বেংকত KYC দিলে, আপোনাৰ ডকুমেণ্ট দিলে KYC হৈ যায়, কিন্তু এইটো এপছত যি দেখাইছে 6000 টকা ইনভেষ্ট কৰিলেহে KYC আপডেট হ'ব। গতিকে আমাৰ যিটো টকা, যিটো ধন আমাৰ তাত ৱালেটত বা YBI যিটো ট্ৰেডিঙত যিটো আমাৰ ফচি আছে, মোৰ মিনিমাম নহ'লেওতো আপোনাৰ, মোৰ ব্যক্তিগত কৈছোঁ, নহ'লেও আপোনাৰ 20,000ৰ ওপৰতে ফচি আছে। এতিয়া মই যদি YBI যেতিয়া KYC কৰিবলৈ যাওঁ, 6000 টকাটো মই ক'ৰ পৰা দিম? আকৌ দিব নোৱাৰিছে, ক'ৰ পৰা আমি পইচা ইনভেষ্ট কৰিছোঁ? আমি সেই পইচাটো আজিলৈকে নাপালোঁ। তো আমি অনিৰাম বসুমতাৰী নামৰ এগৰাকী ব্যক্তি গহপুৰৰ, তেখেতে ইয়ালৈ প্ৰথম আনিছিলে, তেওঁৰ নাম চৰ্চালাইছে, তেওঁক বিচাৰি গৈছিলে কালি গহপুৰলৈ একাংশ যুৱকে, কিন্তু তেওঁক পোৱা নাই। হয়, তেওঁ এতিয়া পলায়নৰ অৱস্থাত আছে। আমাৰ মোনাবাৰীৰে আৰু বিশ্বনাথৰ কিছুমান যুৱকে গৈছিলে তেওঁক বিচাৰি, তেওঁ ঘৰত লৈ গৈছিলে, তেওঁক কণ্টেক্ট কৰিছে, কণ্টেক্টো হোৱা নাই, ঘৰতো পোৱা নাই। তেওঁ এতিয়া পলায়িত অৱস্থাত আছে বুলি আমি গম পাওঁ। নিশ্চিতভাৱে আৰু লোক আছে আপোনাৰ কাষলৈ আছে, আপুনিও থৈছিলে নেকি? অঁ, ময়ো থৈছিলোঁ। তাৰপিছত পইচা মোটামুটি পাই আছিলোঁ, তাৰপিছত ৱালেটটো বন্ধ হৈ গ'ল, মানে KYC বিচাৰিছে। KYC বিচাৰিৰ পিছত 6000 টকাও লাগে আকৌ। এইটো চিন্তা কৰি আছোঁ KYC কেনেকৈ দিম, অনলাইন যোগেতো KYC দিব নোৱাৰি, এইটো বেংকেহে বিচাৰে এইবিলাক KYC। কিমান টকা থৈছিলে? মই থৈছিলোঁ 30,000 টকা। এতিয়া ৱালেটত আছে মোৰ 2,88,000 ইমান টকা আছে। এতিয়া ভাবিছোঁ দুৰ্গা পূজা উঠাম আৰু পূজাত প্ৰতিশ্ৰুতি কৰিম, আৰু এতিয়া দেখোন উল্টা হৈ গ'ল খেলটো। এতিয়া 6000টো জমা কৰিব নাই? নাই, 6000 জমা নহয়, কেনেকৈ কৰিব কওকচোন, কি ভৰসাত কৰিব? তাৰপিছত সব পইচা শেষ হৈ যায়, জমা কৰিব নোৱাৰি নহয়। নিশ্চিতভাৱে মই, আৰু লোক আছে, আপুনি থৈছিলে? হয়, মই YBI জইন কৰিছিলোঁ, মোৰ আপলাইনে মোক দিছিলে YBI। মানে ময়ো দেখিছিলোঁ কিছুমানে কৰি আছিলে, প্ৰথমতে মই দেখিলোঁ যেতিয়া হয় তেখেতলোকে কৰি থাকোঁতে পইচাখিনি দেখাইছে, উইড্ৰ কৰিছে, উইড্ৰখিনি মই দেখিছোঁ, বিশ্বাস লাগিছে, পইচাখিনি দি আছে। পিছলৈ মানে এনেকুৱা এটা মানে ষড়যন্ত্ৰ ৰচিলে যে YBI
যিখিনি এটা এনেকা ধরনের প্রলোভনখিনি দিলে আর আপলাইনেও আমাক এনেকা ধরনের দিলে যে তহতর যদি তহতে ওয়াই বি আই ধুনিয়া ইনকাম দি আছে ভাল দি আছে ইনকাম আর ওয়াই বি আই টো করব লাগে আমার নিবনুয়া নিচিনা যুবক সকলের কারণে ওয়াই বি আই টো করে পেলা দুটকা পয়সা আমি ঘটিব পারো তেনেকা ধরনের আমার কথাখিনি আমার আপলাইন সকলে আমাক কইছিলে আর সেই আপলাইন সকলে আমার নিজের মানে বন্ধু বা নিজের দাদা স্বরূপে আমি এইখিনি ওয়াই বি আইক আমি আকুয়ালি লইছিলো যেহেতু আমার মানে এই ওয়াই বি আই টো করে পেলা আমিও পাইছো দুটকা পয়সা কিন্তু তার মাজত এটা মানে ডাঙর কথা হয়ে আছে যেটা আমাক এনেকা ধরনের প্রলোভন দিলে যে ওয়াই বি ওয়াই করা আর যদি 30টা মেম্বার যদি তোমালকে করিব পারা তেতিয়াহলে তোমালকে স্যালারি পাবা উইথ ট্রেডিং যেটা টু টাইমস দি আছে টু টাইমস ট্রেডিং পাবা আর মানে 30টা মেম্বার দিলে তো স্যালারি পাবা বলে কলে মান্থলি 30টা মেম্বার দিলে 15,000 করে স্যালারি দিব আর ট্রেডিংয়ের পয়সা এক্সট্রা দিব বলে কলে তো সেই মর্মে কিছু মানে আক 30টা মেম্বার কি খাটিটা 100টাও মেম্বার করেছে 1,000টাও মেম্বার করেছে কিন্তু যখন পয়সা পালে পালে আর যখন পয়সা আজি মানে জয়েন করে পেলা পয়সাখিনি নাপালে সেই পয়সাখিনি লয়ে পেলা আজি ওয়াই বি আই মানে পলায়ন করে পলায়ন অবস্থা মানে লুকাই আছে আর এটা এনেকা একটা মানে এপখনত মানে কন্ডিশন লগাই দিছে যে এপখন খুলিলে ট্রেডিং এতিয়াও দি আছে মানে ওপেন আছে কিন্তু এনেকা কন্ডিশন লগাই দিছে যে এপখন খুলিলে আপনার KYC দেখা আছে আর KYC খন মারিবর কারণে আমি সরুর পর দেখি আছো ব্যাংকতে হোক বা যতই হোক KYC খন আমি প্যান কার্ড বা আধার কার্ড দিলে আমার KYC হয়ে যায় আর RBI এনেকাই মানে গাইডলাইন লগাইছে না KYC খন করিবর কারণে 6,000 পয়সা লাগে আর সাধারণ মানুষ যদি আমার নিবনুয়া নিচিনা যুবক সকলে 2 টাকা পয়সা পাবর কারণে কমাবর কারণে ওয়াই বি আই জয়েন করেছে 6,000 দি পেলা আকো কন্ডিশন লগাই পেলা 6,000 টাকা কি মানে KYC করিব নাকি এটা আপনি দিব নাকি মই তো কোনো পদে নিদিও হয় নিশ্চিতভাবে মই আপোনাৰ কাষলৈ আহিছোঁ আচলতে বহু মানুহ গোটেই অসমতে আচলতে এটা ডাঙৰ চেইন আছিলে আৰু হঠাৎ দেখিবলৈ পোৱা গ'ল যে আজি বা কালিৰ দিনটোতে হওক আকৌ 6,000 টকা দিব লাগে বুলি কৈছে আৰু ৱালেটত থকা যিসমূহ টকা আছে সেইসমূহ উলিয়াবলৈ 6,000 দিব লাগিব কি জনাব অঁ আমিতো এতিয়া ধৰক আমি গ্ৰাহক হিচাপে আমি কোনোৱে দিয়াত কোনো মান্তি নহয় 6,000 টকা দি পেলাই যদি KYC কৰিব আমি কেতিয়াও নিদিওঁ আর হয়তো এপসটা হয়তো তেওঁলোকে ফ্রড করেছে আর আমি 6,000 টকা পুনর্বার আমি দিয়াত নাই আর দ্বিতীয় কথা হল কি আমি এই যে এপস যে ভুয়া এপস যা যে বাহিরের রাইজরপা যে অন্য রাইজরপা আছে মানে তো আমার যে সরকারে হোক বা ভারত সরকারক আমি একটা আহ্বান জানাইছো যাতে এইখিনির উপর অল্প গুরুত্ব দিয়ক বা এইখিনির উপর একটা চকু দিয়ক যাতে এইখিনি বস্তু যাতে ভুয়া যে এপসবিলাক যে আহি পেলা অসমৰ ৰাইজৰ পৰা মানুহখিনিৰ পৰা যি ধন লুটি লৈ যাবৰ এটা চেষ্টা চলাই আছে গতিকে এইখিনিৰ ওপৰত এটা তেওঁলোকে এটা চকু দিয়ক আৰু দ্বিতীয় কথা হ'ল কি যে অসম চৰকাৰক এটা আমাৰ নিবনুৱা হিচাপে এটা আহ্বান জনাইছোঁ যে অসমত ডাঙৰ ডাঙৰ এটা ইণ্ডাষ্ট্ৰি গঢ়ি তোলাৰ এটা ব্যৱস্থা কৰক নিবনুৱা সমস্যাক সমাধান কৰাৰ এটা ব্যৱস্থা কৰক কাৰণ এইটো নিবনুৱা অজস্ৰ নিবনুৱা হোৱাৰ কাৰণে আজি হয়তো যিকোনো ট্ৰেডিং এপছ হওক বা অফলাইনে হোক বা অনলাইনে যিখিনি বিজনেসবিলাক আহি আছে হয়তো নিবনুৱা হৈ পেলাই আমি আঁকোৱালি ল'বলৈ হয়তো বাধ্য হৈ থাকোঁ কেতিয়াবা হয় নিশ্চিতভাৱে আচলতে নিবনুৱা সমস্যাৰ বাবে হৈছে বুলি ক'ব বিচাৰে আপুনি কিবা এটা ক'ব বিচাৰিছে হয় মই ক'ব বিচাৰিছোঁ আমাৰ যিখিনি ধৰ ওয়াই বি আই মানে ইউজাৰখিনি আছে এই ইউজাৰখিনিৰ টকাখিনি ঢেৰ ফচি আছে আৰু মই আমাৰ যিসকলে আপলাইনবিলাকে এই ইউজাৰখিনিক ধৰ মানে ID লগাই দিছে ইনকামৰ কাৰণে এই পইচাখিনি যে ফচি আছে ইয়াৰ ব্যৱস্থা কৰি দিবৰ কাৰণে এই টকাখিনি যে ফাঁচি আছে এই টকাখিনি কেনেকুৱা ধৰণৰ সিহঁতে মুক্তি পাব সেই টকাখিনি ব্যৱস্থা কৰি দিবৰ কাৰণে বা ওৱাই বি ৱাই কেনেকুৱা ধৰণৰ মানে আগত যিটো লোপ দেখাইছিলে সেই লোপটো কেনেকুৱা ধৰণৰ অপেন কৰি পেলাই সিহঁতে টকাখিনি মানে যি মানে মূল্যৱান টকা কোনোবাই কষ্টৰ মাজত দিছে সেই টকাখিনি কিন্তু পোৱাৰ এটা ব্যৱস্থা কৰি দিব বুলি মই অনুৰোধ জনাইছোঁ হয় নিশ্চিতভাৱে আচলতে এয়া হৈছে মোনাবাৰীৰ পৰিৱেশ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে মোনাবাৰীত এনেধৰণে আচলতে যুৱকসকল ওলাই আহিছে ওৱাই বি ৱাইৰ বিৰুদ্ধে আৰু ওৱাই বি ৱাই যি আচলতে লুণ্ঠন চলালে যি লোকসকলৰ পৰা ধন আচলতে তেওঁলোকে ল'লে আৰু লৈ এতিয়া দেখিবলৈ পোৱা গৈছে যে এপছৰ পৰা পইচা উলিয়াব পৰা নাই আৰু পইচা উলিয়াবলৈ হ'লে পুনৰ 6,000 টকা দিব লাগে বুলি আচলতে তেওঁলোকে এখন নটিচ দিছে আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে হাহাকাৰ অৱস্থা ওৱাই বি ৱাইৰ যিসকল গ্ৰাহক আছে তেওঁলোকৰ মাজত আৰু মই ইতিমধ্যে কৈছোঁ যে বিশেষকৈ উত্তৰ অসমত অনিৰাম বসুমতাৰীয়ে এই এপছটো আনিছে গহপুৰত মিলনপুৰত ঘৰ এই মিলন নগৰত ঘৰ এই অনিৰাম বসুমতাৰী আৰু ইতিমধ্যে অনিৰাম বসুমতাৰীক বিচাৰি বিশ্বনাথ চাৰিআলিৰ পৰা একাংশ যুৱক গৈছিলে কালিৰ দিনটোত কিন্তু অনিৰাম বসুমতাৰীক বিচাৰি পোৱা নাই ইতিমধ্যে অনিৰাম বসুমতাৰীয়ে আত্মগোপন কৰিছে আৰু অনিৰাম বসুমতাৰী ইতিমধ্যে ওৱাই বি আইৰ পৰা 2খনকৈ বিলাসী বাহন পাইছে বিজনেছ যি ওৱাই বি আইৰ বিজনেছ সম্প্ৰসাৰণ কৰাৰ বাবে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে অনিৰাম বসুমতাৰী আত্মগোপন কৰিবলগীয়া হৈছে আৰু
ওয়াই বি ওয়াই গ্রাহকের মধ্যে এটা দেখি পাওয়া গেছে হাহাকার এক পরিবেশ, কারণ ওয়ালেটত থাকা পয়সা কষ্টের যে ধন, এই ধন কিন্তু এই মুহূর্তলকে উলিয়াবলে সক্ষম হওয়া নাই।